হৈছে, কিন্তু তেনে সময়তে অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদে আচলতে কেবক সমৰ্থন কৰি এনেধৰণে ৰাজপথত তেওঁলোকে সমদল উলিয়াইছে আৰু অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদে এই কাৰ্যসূচী গ্ৰহণ কৰিছে। নাগৰিকত্ব সংশোধনী বিধেয়ক আচলতে ছাপোৰ্ট কৰি পেলাই তেওঁলোকে এনেধৰণে ৰাজপথত আচলতে সমদল উলিয়াইছে আৰু আমি ইতিমধ্যে কথা পাতিবলৈ চেষ্টা কৰিম। সকলো আচলতে যি সময়ত সকলোৱে কেবক বিৰোধিতা কৰিছে, তেনে ক্ষেত্ৰত আপোনালোকে আচলতে ৰাজপথত সমদল উলিয়াইছে, কেবক লৈ পেলাই কেবক ছাপোৰ্ট কৰিছে, কিহৰ কাৰণে আপোনালোকে কেবক ছাপোৰ্ট কৰিছে? চাওক, বিদ্যাৰ্থী পৰিষদৰ কেবক লৈ স্থিতিটো আজিৰ নহয়, বিদ্যাৰ্থী পৰিষদৰ কেবক সমৰ্থনৰ স্থিতিটো ইয়াৰ আগৰ পৰাই। কাৰণ আমি কৈ আহিছোঁ যে ভাৰতবৰ্ষ যেতিয়া বিভাজন হৈছিল, ভাৰতবৰ্ষ ধৰ্মৰ ভিত্তিত বিভাজন হৈছিল, আৰু যিহেতু ধৰ্মৰ ভিত্তিত বিভাজন হৈছিল, গতিকে ভাৰতবৰ্ষৰ বিভাজিত হোৱাৰ পিছত পাকিস্তান, বাংলাদেশ আৰু আফগানিস্তানত ৰৈ যোৱা মাইনৰিটি মানুহখিনি যদি আমাৰ তাত আশ্ৰয় ল'ব বিচাৰে, তেতিয়াহ'লে সেই মানুহখিনিক ভাৰতবৰ্ষত আশ্ৰয় দিয়াটো তেওঁলোকৰ নৈতিক দায়িত্ব, আৰু আমি আমাৰ নৈতিক দায়িত্বহে বৰ্তমান পালন কৰি আছোঁ। বৌদ্ধিক সমাজে বিৰোধিতা কৰিছে, শিল্পী সমাজে বিৰোধিতা কৰিছে, কটনীয়ালসকলে বা যিসমূহ ছাত্ৰ ছাত্ৰ সংগঠন বা কাছুসহ সকলো সংগঠনে বৌদ্ধিক সমাজ যিমান সমাজে বিৰোধিতা কৰিছে তাৰ কিছু সংখ্যকে সমৰ্থনো কৰিছে, গতিকে ইয়াত বিৰোধ সমৰ্থন থাকিব। আমি আমাৰ স্থিতি স্পষ্ট কৰিছো যে বিদ্যাৰ্থী পৰিষদে কৈছে যে জৰিয়তে যিসকল ব্যক্তিক আনা হ'ব, সেই ব্যক্তি বা যিসকল ব্যক্তি নাগৰিকত্ব প্ৰদানৰ কাৰণে প্ৰয়াস কৰা হ'ব, সেই ব্যক্তিসকল সমগ্ৰ দেশত বিতাৰিত কৰা হ'ব, না কি কেৱল অসমত। গতিকে সমগ্ৰ বৌদ্ধিক সমাজে নিৰ্বাচন কৰা এনেকুৱা কথা নহয়, ইয়াক কিছু সংখ্যকে সমৰ্থনো কৰিছে আৰু কিছু সংখ্যক বিৰোধ কৰিছে। গতিকে আমাৰ স্থিতি হ'ল যে আমি নাগৰিকসকলক সমৰ্থন কৰিছে, আচলতে এনেধৰণে মই দেখুৱাইছোঁ যে যথেষ্ট সংখ্যক আচলতে এ বি ভি পিৰ যিসমূহ আছে বিভিন্ন কলেজৰ পৰা তেওঁলোকে উই ছাপোৰ্ট কৰে, এনেকৈ হাতত বেনাৰ লৈ পেলাই তেওঁলোকে যি আচলতে প্ৰতিবাদী কাৰ্যসূচী, তেওঁলোকে বিভিন্ন যিসমূহ দল সংগঠন আছে সকলোৱে কেৱল বিৰোধিতা কৰিছে, কিন্তু তেওঁলোকে আচলতে অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদে এনেধৰণে দেখা পোৱা গৈছে যে নাগৰিকত্ব সংশোধনী বিধেয়ক সমৰ্থন কৰিছে। আৰু এনেদৰে মহানগৰীত আচলতে গুৱাহাটী ক্লাবৰ পৰা তেওঁলোকে এছ বি দেউৰা কলেজলৈ এক বিশাল ৰেলী উলিয়াইছে যে অপপ্ৰচাৰ ৰোধ কৰক বা বিভিন্ন আচলতে জয় আই অসম ধনী আচলতে শ্লোগানেৰে তেওঁলোকে এনেধৰণে আচলতে যি সমৰ্থন কৰা পৰিলক্ষিত হৈছে, তেওঁলোকে সজাগতা সৃষ্টিৰ বাবে এনেধৰণৰ কাৰ্যসূচী গ্ৰহণ কৰিছে বুলি কৈছোঁ মই। আৰু যি সময়ত আচলতে বিভিন্ন বা যিসমূহ ছাত্ৰ সংগঠন আছে বা বিভিন্ন অসমৰ অন্যান্য যিসমূহ দল সংগঠন সকলোৱে আচলতে কেবৰ বিৰোধিতা কৰি থকাৰ সময়ত আচলতে এনেধৰণে অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদে কেব সমৰ্থন কৰা দেখিবলৈ পোৱা গৈছে, কিন্তু একাংশ আচলতে ইয়াৰ যিসমূহ কেব ছাপোৰ্ট কৰা যিসকল শিক্ষাৰ্থী আছে তেওঁলোকে কি কি জানে বা তেওঁলোকে কি কি ক'ব বিচাৰে আমি তেওঁলোকৰ মন্তব্যও শুনোৱাই ল'ম।